হেল্ল' তো পুনৰ এবাৰ তোমালোকক ৱেলকাম জনাইছোঁ আমাৰ এই প্লেটফৰ্ম ৰেগুলেট আছামলৈ। তো এইটো ভিডিঅ'ত আমি কথা পাতিম উইক নম্বৰ 6 উদ্ভৱ বেচ ক্লাছ 11 ছায়েন্সৰ কাৰণে যোনটো আছাম বৰ্ড 2026 কাৰণে আছে। আৰু ইয়াত আমি কথা পাতিম ডে নম্বৰ 37 পৰা ডে নম্বৰ 40 লৈ কি ছাবজেক্ট কৰিব লাগিব। আৰু আশা কৰিছোঁ তোমালোকে চবে টাৰ্গেটছবোৰ ধুনীয়াকৈ লেকচাৰ্ছবোৰ কমপ্লিট কৰি আহিছা। আৰু কিছুমানে মই দেখিছোঁ এটেণ্ডেঞ্চ দি আছে, বাট এতিয়াও কিছুমানে এটেণ্ডেঞ্চটো দিয়া নাই। গতিকে হ'ব আৰু তোমালোকে নিদিয়া যদি নিদিয়া পাতত, বাট মই যিহেতু তোমালোকৰ বেচটো কমপ্লিট কৰাম বুলি ভাবিছোঁ কৰাম। বাট আশা কৰিছোঁ যোনে যোনে কৰি আছা এতিয়ালৈ চবে কমেণ্টটো দি থাকিবা। নেক্সট চোৱা, ইন দিছ উইক উই উইল কমপ্লিট। এইটো সপ্তাহত আমি উইক নম্বৰ 6 আমি কি কমপ্লিট কৰিম? আমি কমপ্লিট কৰিম গ্ৰেভিটেশ্যন চেপ্টাৰ, ইকুইলিব্ৰিয়াম, লোক'মোশ্যন এণ্ড মুভমেণ্ট আৰু বাইনমিয়েল থিয়ৰাম। এই গ্ৰেভিটেশ্যনটো 4 আৱাৰ 14 মিনিট যোনটো 5 ডেজত কমপ্লিট কৰিম। ইকুইলিব্ৰিয়ামটো 4 আৱাৰ 3 মিনিট 4 ডেজত। তাৰপিছত তোমাৰ লোক'মোশ্যন 3 আৱাৰ 1 মিনিট আছে 3 ডেজত। বাইনমিয়েল থিয়ৰামটো 1 আৱাৰ 49 2 ডেজত কমপ্লিট কৰিম। চাই লোৱা গোটেই প্লেনাৰটো 22 ডিচেম্বৰৰ পৰা 20 ডিচেম্বৰলৈকে আছে। গ্ৰেভিটেশ্যন চোৱা এদিন 2 দিন 3 দিন 4 দিন 5 দিন। আৰু ইয়াত অকল লেকচাৰ নহয়, লেকচাৰ লগত তোমালোকে কুৱেশ্যন প্ৰেক্টিচ কৰিবা যিবোৰ তোমাৰ অলৰেডি লেকচাৰত কৰাইছে। তাৰপিছত এক্সট্ৰা তোমালোকে PYQs কৰিব পাৰা আৰু প্লাছ এক্সাম্পলছ আৰু এক্সাৰচাইজৰ কুৱেশ্যন কেইটাও কৰিব পাৰা এই সময়ত, ঠিক আছে। তাৰপিছত তেনেকৈ ইকুইলিব্ৰিয়াম 4 দিন, তাৰপিছত বাইনমিয়েল থিয়ৰাম 2 দিন, তাৰপিছত তাৰ ৰিভিজন মানে PYQs কৰিব পাৰা। তাৰপিছত লোক'মোশ্যন মুভমেণ্ট 3 দিন। তাৰপিছত তোমালোকে এই যোনটো মই কৈছিলোঁ 10 PM 1:30 এইবোৰ ৰিভিজন টাইম হা, 30 মিনিট 30 মিনিট 30 মিনিটকৈ ডেইলি এই তিনিটা ছাবজেক্টৰ ৰিভাইজ কৰি যাবা। যোনদিনা যি পঢ়িবা সেইবোৰ 30 মিনিট 30 মিনিটকৈ ৰিভাইজ দি যাবা। আৰু ছানডে দিনা তোমালোকে গোটেই উইকৰ ৰিভিজন কৰি মেলি তোমালোকে PYQsবোৰ বাকী থকা যিবোৰ PYQs থাকি যায় এইকেইদিনত তুমি কমপ্লিট কৰিব নোৱাৰা সেইটো কমপ্লিট কৰি ল'বা। নেক্সট চোৱা, 29 ডিচেম্বৰ 30 ডিচেম্বৰ 31 ডিচেম্বৰ আৰু 1 জানুৱাৰী তোমালোকৰ লিভ ছুটি। उसके बाद যাৰ বেকলগ আছে সিহঁতে বেকলগ কমপ্লিশ্যন কৰি ল'বা। 31 অলপ ৰেষ্ট লৈ ল'বা। 1 জানুৱাৰী তোমালোকে এনজয় কৰিবা, কিন্তু বেকলগটো কমপ্লিট কৰি ল'বা, ঠিক আছে। তাৰপিছত চোৱা, নেক্সট টাৰ্গেটছ উইল বি কণ্টিনিউড ফ্ৰম 2 জানুৱাৰী। আৰু তোমালোকে যাৰ বেকলগ আছে বা যোনে যোনে ঘৰ যাবা তোমালোকে কি কৰিবা, বহীটো লৈ যাবা। গতিকে কিতাপ নিলেও বহীটো লৈ যাবা। গতিকে তোমালোকে ক্লাছ কৰি মেলি ধুনীয়াকে পঢ়িব পাৰা আৰু যাতে বেকলগ নালাগক। তো সিমানে কৈ পিনি সামৰিছোঁ। থেংক ইউ, নমস্কাৰ।